কি খবৰ সকলো নিশ্চয় ভালে আছে জ্যোতিকা মিক্স ৱাইটি চেনেলটোলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো মই আজি আপোনালোকৰ ওচৰলৈ আৰ্ট এণ্ড ক্ৰাফ্ট লৈ অহা নাই আনিছো এটি ৰেচিপি জেলি ৰেচিপি কৰ্দৈ জেলি কি ধৰণে বনাও তাৰে ৰেচিপি এটি লৈ আহিছো বহুত ঔষধিযুক্ত কৰ্দৈ জেলি কি ধৰণে বনাব পাৰি অতি সহজতে সুন্দৰ এটি ৰঙেৰে বন্ধু বান্ধৱীসকল এয়া চাওকচোন মিঠা কৰ্দৈ মই আজি আপোনালোকলৈ লৈ আহিছো জেলি ৰেচিপি আহকচোন এই কৰ্দৈখিনি ভালদৰে ধুই লম আৰু এই ওপৰৰ যিডাল খিৰা হেডাল আমি কাটি পেলাই দিম আৰু ইয়াত গুটিবোৰ পেলাই দিম তাৰ আগতে ভালদৰে ধুই উতলা পানী অলপ ঢালি লম আৰু এয়া ওপৰৰ এইবোৰ কাটি দিছো মই আপোনালোকক দেখুৱা নাই এইখিনি আপোনালোকে সকলোৱে জানে কাটি লবলৈ মই সেই কাৰণে এইবোৰ ভিডিঅ' কৰি দেখুৱা নাই এয়া কাটি সৰু কৰি ললো নিজৰ ইচ্ছা অনুসৰি আপোনালোকে কাটি ল'ব পাৰে ইয়াত কোনো জোখৰ নাই নিজৰ ইচ্ছা অনুসৰি কাটি ল'ব মিহিকৈ মুঠতে মিক্সিত দি ল'ব লাগে যেহেতু কৰ্দৈখিনি বৰ এটা ৰংটো ধুনীয়া লগা নাই সেইকাৰণে বিট এটা ল'লো এই বিটৰ কেটুকুৰমান ইয়াতে দি দিম ৰংটো সুন্দৰ হ'বৰ কাৰণে এতিয়া আটাইবোৰ মই মিক্সিৰ ডাঙৰ জাৰটোত ভৰাই ল'লো আৰু ভালদৰে পিহি ল'লো চাওকচোন ইমান অতি সুন্দৰ ৰং হৈ উঠিছে আৰু এইখিনি চাকনিখনত চাকি লৈছো এই চাকাখিনি মই পেলাই দিম যেহেতু জেলি বনাম এইখিনি পেলাই দি ইয়াতে 2 গিলাচ হৈছে আমাৰ এতিয়া গেছৰ ওপৰত এখন কেৰাহী পাতিলো আৰু এগিলাচ এয়া দ্বিতীয় গিলাচ মই ইয়াতে ঢালি দিছো তাৰ পিছত এইখিনি অকমান লৰাই ইয়াতে চেনি এগিলাচ দি দিছো যেহেতু মিঠা কৰ্দৈ বৰ এটা চেনি নালাগে তাৰ পিছত ভালদৰে লৰাই দিব আৰু ইয়াত যিবোৰ ফেন উঠিব এই ফোনবোৰ কাটি যাব এতিয়া চাওকচোন নেমু লৈছো এটুকুৰ আৰু চেপি ললো প্ৰায় 1 চামুচতকৈ অলপ বেছি এইখিনি লৰাই থকাৰ মাজতে অকমান সিজাৰ পিছত আমি নেমু 1.5 চামুচ হৈছে ইয়াতে দি দিছো এয়া লৰাই থাছো আৰু ফেনবোৰ উঠিলে মাজে মাজে আপোনালোকে ফেনবোৰ পেলাই যাব তেতিয়া ৰংটো আৰু অকণ ধুনীয়া হ'ব ভাল লাগিব এয়া চাওক ফেন ওলাইছে মই কাঢ়ি গৈছো এইবোৰ মই দেখুৱা নাই আপোনালোকে কাঢ়ি দিব ফেনবোৰ আৰু এই ফেনবোৰ কাটাৰ পিছত এয়া চাওকচোন মন কৰি ইলাচি এটা দিব যেহেতু বিট দিছিলো বিটৰ অকমান গোন্ধ এটা আছে দুটুকুৰা দিছো যদি ইলাচিটো দিলে এটা ধুনীয়া সুগন্ধ ওলাব সেই দি দিলো এয়া চাওক পিছত ইলাচিটো আপোনালোকে পেলাই দিব পাৰিব এয়া চাওক লৰাই আছো এই ইলাচিটো মই উঠাই পেলাই দিম গোন্ধটো যেহেতু ইয়ালৈ গৈছে ৰংটো চাওকচোন কিমান সুন্দৰ হৈছে বৰ বেছি বিট নিদিব এই ধৰণে লৰাই থাকিব চাওকচোন ইমান ধুনীয়া সুন্দৰ এটি ৰং হৈছে এই বিটটুকুৰৰ সেন্ট আহিব বুলিয়ে অকণমান ইলাচি এটা দি দিছিলো একেবাৰে কমাই দিব তেতিয়া বেছি সুন্দৰ হয় বেছি কাৰা হৈ গলেও ভাল নালাগে এই ৰংটো অত্যন্ত ধুনীয়া হৈছে এতিয়া এই ধৰণে অকণ লৰাই হেতাখনত এনেকৈ দি চাব যদি পৰি নাযায় তেনেহলে গম পাব প্ৰায় হৈছে এতিয়া আমাৰ প্ৰায় হৈছে অকমান পনীয়া কৰি ৰাখিব লাগিব যেহেতু ঠাণ্ডা হলে টান হৈ যাব এই ধৰণে আমাৰ জেলিখিনি ৰেডি হৈ গ'ল এতিয়া আপোনালোকে এই জেলিখিনি এটা পাত্ৰত চিচাৰ পাত্ৰত বাকি থব গৰমে গৰমে বাকিম যেহেতু তলত সেইকাৰণে পানী অলপ দি লৈছো আৰু এয়া বাটি এটাত মই বাকি দিছো তাৰ পিছত ঠাণ্ডা হলে এইখিনি টান হৈ পৰিব চাওকচোন কিমান সুন্দৰ এটি ৰং হৈছে এতিয়া জেলিখিনি এই ধৰণে আমাৰ হৈ গ'ল ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব এয়া চাওক আমাৰ জেলিখিনি হৈ গৈছে এতিয়া চামুচ এখনেৰে মই কাটি দেখুৱাম এয়া চাওক চামুচ এখনেৰে কাটি দিছো চাওক কিমান সুন্দৰ হৈছে আপোনালোকে এই ধৰণে বনাই খাই চাব যদি মোৰ চেনেলটো আজি চাইছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এই ধৰণে জেলি বনাই খাই চাব এনেও কৰ্দৈ বহুত উপকাৰী ফল জেলি বনাই এই ধৰণে সংৰক্ষণ কৰি ৰাখিব পাৰি আজিলৈ